Hi everyone. So আমি তোমালোকৰ চেপ্টাৰ 7 ইন্টিগ্ৰেশনটো কৰি আছিলোঁ। এতিয়া ইন্টিগ্ৰেশন কৰাৰ আগতে তোমালোকক এটা বেসিক ভিডিঅ' এটা আপলোড কৰা গৈছে হয়তো, যেটো তোমালোকৰ মেইনলি ডিফাৰেন্সিয়েশনৰ ওপৰত দিয়া গৈছে। এই ডিফাৰেন্সিয়েশনৰ ওপৰত এই কাৰণে দিয়া গ'ল কাৰণ ইন্টিগ্ৰেশন যেতিয়া আমি ভালকে বুজিব লাগিব, ডিফাৰেন্সিয়েশন বস্তুটো ভালকে তুমি চাব লাগিব। কাৰণ যেতিয়া আমি ইন্টিগ্ৰেশনৰ প্ৰসেসবিলাক কৰি থাকিম তেতিয়া তোমালোকে গম পাবা ডিফাৰেন্সিয়েশনৰ যি কৰিছিল নহয় তাৰ প্ৰায় উল্টাটো হ'ব আমাৰ ইয়াতে। সেই কাৰণে ডিফাৰেন্সিয়েশন বা ডেৰিভেটিভৰ এটা বেসিক আইডিয়া থকাটো জৰুৰী। আৰু এই বেসিক আইডিয়াখিনিৰে আমি এটা ভিডিঅ' বনাইছিলোঁ, তোমালোকে হেতুলৈকে যাবা। এটো আজিৰ পৰা আমি ফৰ্মেলি ইন্টিগ্ৰেশনটো স্টাৰ্ট কৰিম, হ'ব? এতিয়া তোমালোকে দেখিছা যে তোমালোকে হয়তো পাইছা ডেৰিভেটিভ তোমালোকে কেনেকৈ উলিওৱা, এটা ফাংচন ডেৰিভেটিভ কেনেকৈ উলিওৱা, তাৰ কাৰণে কি কি ফৰ্মুলা আছে, হয়? সেইখিনি আমাৰ ইয়াতে যথেষ্টখিনি লাগিব, কাৰণ সেইখিনিৰে ইনভাৰ্স প্ৰচেছ হিচাপত আমি কি কৰিম, ইন্টিগ্ৰেশনটো ষ্টাডি কৰিব লাগিব। এটা চাবা, এতিয়া ধৰা তুমি কোনোবা এটা ফাংচন f of x with respect to x of ডেৰিভেটিভ লৈ পেলাই কি পালা, সাপোজ কিবা এটা ফাংচন f of x পাইছা। এতিয়া আমাৰ ইন্টিগ্ৰেশনৰ যেটো মোটিভেশন, সেই মোটিভেশনটো কি হয়, তোমাক যদি এই ফাংচনটো দিয়া আছে, মানে কোনোবা এটা ফাংচনৰ ডেৰিভেটিভ কৰাৰ পাছত যেটো ফাংচন তুমি পাইছা, এই ফাংচনটো যদি তোমাক দিয়া আছে, তেনেহলে is there any possibility that we can go to this function? গম পাইছা? তোমাক যেতিয়া এটা ডেৰিভেটিভ দিয়া থাকিব, সেই ডেৰিভেটিভটোৰ পৰা উল্টাকে গৈ পেলাই তুমি সেই অৰিজিনাল ফাংচনটো উলিয়াব পাৰা নে নাই, মানে যেটো ফাংচনৰ ডেৰিভেটিভ লৈ পেলাই এইটো ফাংচন তুমি পাইছা, সেই ফাংচনটো পাব পাৰা নাই, সেইটো হৈছে আমাৰ ইন্টিগ্ৰেশনৰ মোটিভেশন, হ'ব? এতিয়া এইটোলৈকে আহোঁতে এতিয়াতো মই গম পাই আছো যে f of x টো মোৰ ওলাইছে, কাক ডিফাৰেন্সিয়েট কৰিছিলো, f of x, কেপিটেল f of x। সো ইয়াৰ পৰা উল্টাকে যাবলৈ গ'লে মোক কাক পাম, f of x কে পাই যাম। কিন্তু যদি মোক এই বস্তুটো দিয়া নাথাকে, কাৰণ ইয়াতো দেখা পোৱা হৈ আছে নহয় f of x টো মোৰ ইয়াতে ইয়াৰ উল্টাটো হৈ আছে, কিন্তু যেতিয়া মোক দিয়া নাথাকিব, তাৰ কাৰণে কি প্ৰসেস আছে যে মই এই অৰিজিনাল ফাংচনটো ফাইন্ড আউট কৰিব লাগে, হয়? এতিয়া যেটো বস্তু তোমাৰ এই ইনভাৰ্স বস্তুটো দিব, মানে অৰিজিনাল বস্তুটো দিব, তাক কয়, যেটো ফৰ্মুলা বা যেটো এক্সপ্ৰেশনৰ থ্ৰু দি তুমি সেই বস্তুটো এক্সপ্ৰেছ কৰিবা, তাক কয় এন্টাই ডেৰিভেটিভ। কিয়? হি ডেৰিভেটিভৰ উল্টাটো। তুমি ডেৰিভেটিভটো পাই থৈছা, সেই ডেৰিভেটিভৰ পৰা উল্টাকে গৈ পেলাই তুমি কি কৰিছা, সেই অৰিজিনাল ফাংচনটো পাইছা, ইয়াক কয় এন্টাই ডেৰিভেটিভ, হয়? এতিয়া সেই এন্টাই ডেৰিভেটিভটো উলিয়াবলৈ তুমিতো কিবা এটা প্ৰসেস ফলো কৰিব লাগিব, নহয় জানো? তুমি কোনোবা এটা ফাংচনৰ পৰা ডিফাৰেন্সিয়েশনৰ কাৰণে যেটো প্ৰসেস ফলো কৰিছা, তুমি সেই ডিফাৰেন্সিয়েশনৰ পৰা সেই অৰিজিনাল ফাংচনটো ঘূৰাই পাবলৈকে তুমি কিবা এটা প্ৰসেস কৰিব লাগিব। সেই প্ৰসেসটোৰ নাম হৈছে ইন্টিগ্ৰেশন। অৱশ্যে ই হ'ব ইনডেফিনিট ইন্টিগ্ৰেশন। ইনডেফিনিট কিয় হয় আমি পাছত পঢ়িম, হয়? সো সেইটোৱে বস্তু আমাৰ মোটিভেশন হিচাপত কাম কৰিব যে আমি এটা ডিফাৰেন্সিয়েশনৰ পৰা যেটো অৰিজিনাল ফাংচন আছিল নহয়, সেই ফাংচনটো আমি উলিয়াব লাগে। আৰু যেটো প্ৰসেস হয়, সেই প্ৰসেসটোৰ নাম হৈছে ইন্টিগ্ৰেশন। আৰু যেটো বস্তু পাইছা, সেই যে অৰিজিনাল ফাংচনটো, তাক কয় এন্টাই ডেৰিভেটিভ, হ'ব? মানে ইন্টিগ্ৰেশন ইজ এ প্ৰসেস অফ ফাইন্ডিং দি এন্টাই ডেৰিভেটিভ অল অফ এ ফাংচন, ঠিক আছে? এতিয়া ইন্টিগ্ৰেশন আসলে দুটা ধৰণৰ আছে। এটাটো এইটো মই যেটো ক'লো, তোমাক এটা ফাংচন দিয়া থাকিব, যিকোনো ফাংচন দিয়া থাকিব পাৰে, সেই ফাংচনটোৰ পৰা তুমি কি কৰিব লাগিব, এই এন্টাই ডেৰিভেটিভটো উলিয়াব লাগিব, মানে অৰিজিনাল ফাংচনটো উলিয়াব লাগিব, যাৰ পৰা তুমি উলিয়াইছা, সেইটোক কয় ইনডেফিনিট ইন্টিগ্ৰেশন। আৰু এটা প্ৰসেস আছে কি, যে তোমাক এডাল কাৰ্ভ দিয়া থাকিব, সেই কাৰ্ভডালে দুটা ডেফিনিট পইণ্টৰ হিচাপত সেই কাৰ্ভডালে সেই এক্স এক্সিছৰ ওপৰত বা এক্সিছডালৰ ওপৰত তুমি যিডাল এক্সিছে লোৱা, এক্স এক্সিছ বা ৱাই এক্সিছ যি লোৱা, তাৰ ওপৰত কিমান ইউনিট এৰিয়া কভাৰ কৰি আছে, সেইটো এটা ইন্টিগ্ৰেশনৰ পাৰ্ট, আৰু সেইটোক কয় ডেফিনিট ইন্টিগ্ৰেশন। মানে ডেফিনিট ইন্টিগ্ৰেশনৰ প্ৰসেসটো কেনেকুৱা, তোমাক এডাল কাৰ্ভ দিয়া আছে সাপোজ, আৰু তোমাক দুটা পইণ্ট দিয়া আছে এক্স এক্সিছত বা ৱাই এক্সিছত দিলেও হ'ব, বেলেগ কথা সেইটো। সাপোজ x equal to a, x equal to b। এতিয়া সেই কাৰ্ভডাল, সাপোজ এডাল কাৰ্ভৰ নাম হৈছে f of x, হয়?
এই f of x কাৰ্ভডালে এই পইণ্টটো আৰু এই পইণ্টৰ মাজত কিমানখিনি এৰিয়া কভাৰ কৰি আছে সেইটো হ'ব কি ডেফিনিট ইন্টিগ্ৰেশ্যন আমি ডেফিনিট ইন্টিগ্ৰেশ্যনো পঢ়িম কিন্তু পাছত পঢ়িম তোমালোকৰ কোৰ্সৰ ই বাহিৰত হ'ব এতিয়াতো আমি নাপাম এতিয়া আমি অকল ফোকাস কৰিম ক'ত ইনডেফিনিট ইন্টিগ্ৰেশ্যন আমি অলপ পাছতে পাম এই ইনডেফিনিট কিয় ইয়াতে ডেফিনিট কিয় কাৰণ কি ডেফিনিট এটা বাউণ্ডাৰী আগুৰি আছে নহয় জানো এটো হৈছে f of a এটো হৈছে f of b আৰু এই যেটো ফিগাৰ তুমি দেখা পাইছা সেই ফিগাৰটোৰ যেটো এৰিয়া হয় সেইটো তোমাৰ ইন্টিগ্ৰেশ্যনৰ ভ্যালু কিন্তু ইয়াতে মন কৰিবা যে এই ফিগাৰটো আমাৰ সদায় চিনাকি ফিগাৰ নহবও পাৰে আমি কিহৰ জানো খুব বেছি আমি ট্ৰেপিজিয়াম ৰম্বাছলৈকে জানো এৰিয়া হয় সার্কেল স্কয়ার ৰেক্টেংগল এইবিলাকটো জানো ট্ৰায়াঙ্গলটো জানো কিন্তু একদম যদি ডিফর্ম শেপ চাবলৈ যা তেনেহলে খুব বেছি আমি ট্ৰেপিজিয়াম ৰম্বাছ বা প্যাৰালোগ্ৰাম এইবিলাকৰ জানিব পাৰো কিন্তু এইটোতো কোনো ফিগাৰত নপৰে হয় এটুক আমি ফিগাৰত পেলাবৰ কাৰণে আমি জনা বস্তুবিলাকত পেলাবৰ কাৰণে আমি কি কৰিম এই গুটেই ফিগাৰটো কি কৰি দিম কিছুমান আমাৰ চিনাকি বস্তুত ভাগ কৰি দিম আৰু তাত সবতকে ভাল ফিগাৰটো হৈছে ৰেক্টেংগল আমি ইয়াক কিছুমান সৰু সৰু একদম টাইনি ৰেক্টেংগলত ভাগ কৰি দিম টাইনি ৰেক্টেংগল চাবা হিকিনো ৰেক্টেংগল বনিব লাগিব দেই এই যে কাৰ্ভডাল দেখিছা হেডালকৰ ৰেক্টেংগলত নাথাকে আমি কেনেকে ৰেক্টেংগলটো আঁকিব লাগিব হয় এনেকে নাইবা এনেকে আঁকিব লাগিব ঠিক আছে কিন্তু এবিলাক বস্তু আমাৰ পাছত আহিব এই ৰেক্টেংগুলাৰ যেতিয়া এৰিয়া বিলাক বুলি আমি সৰু সৰু এৰিয়া বিলাক উলিয়াই আমি যেতিয়া সাম কৰি দিম হে সাম কৰিলে আমি গুটেই ফিগাৰটোৰ কি পাম এপ্ৰক্সিমেটলি এটা কি পাম এৰিয়া পাম কিন্তু এই বস্তুটো আমাৰ পাছত আহিব তোমালকে যেতিয়া পঢ়িবা পাছলৈ সেই বস্তুটো আহিব আমি মেইনলি ফোকাস ক'ত কৰিম মেইনলি ফোকাস আমি ইয়াতে কৰিম যত আমাক এটা ফাংচন দিয়া থাকিব সেই ফাংচনটোৰ এন্টাই ডেৰিভেটিভ আমি উলিয়াব লাগে হল মানে আমি মেইনলি কি কৰিম আমি ইনডেফিনিট ইন্টিগ্ৰেশ্যন পঢ়িম এই চেপ্টাৰটো ঠিক আছে এতিয়া চাবা মানে একদম ইজি এক্সাম্পলৰ পৰা মই স্টাৰ্ট কৰো এতিয়া তোমাক ধৰা দিয়া আছে তুমি জানা d of x square by dx equal to কি হয় twice of x হয় তুমি যদি x স্কয়াৰক x ৰ হিচাপত তুমি ডিফাৰেন্সিয়েট কৰা তেনে হলে কি পাবা twice of x আমাৰ ফৰ্মুলাটো কি আছিল d of x to the power n divided of with respect to x is equal to n into x to the power n minus 1 হেতু হিচাপতে আমি এটো লিখিব লগা আছে 2 into x to the power 2 minus 1 2 into x ঠিক আছে এতিয়া মুক এতিয়া কি কৰিছে মুক দিয়া আছে twice of x মানে f of x equal to twice of x প্ৰশ্নটো মুক কেনেকৈ দিছে যে find the antiderivative of the function f of x or of the twice x হৈছে এটা তুমি তো ফটকে কৈ দিবা x স্কয়াৰ বুলি পেলাই কিয় কাৰণ x স্কয়াৰক মই ডিফাৰেন্সিয়েট কৰি পেলাই মই twice x টো পাইছো হয় কাৰণ হেতুটো সাফাকে দেখা পা গৈ আছে নহয় জানো twice x ৰ এন্টাইডেৰিভেটিভ x স্কয়াৰ কিন্তু মুক ধৰা এই বস্তুটো নিদিলে হল মুক মাত্ৰ দিয়া আছে f of x equal to twice x find the antiderivative এতিয়াও তুমি কবানে x স্কয়াৰ বুলি পেলাই চাবা x স্কয়াৰ is correct কিন্তু ইয়াৰ উপৰেঞ্চি আৰু কিছুমান বস্তু আছে কেনেকুৱা সাপোজ তুমি এটা কনসিডাৰ কৰাছোন যদি তোমাৰ অৰিজিনাল ফাংচনটো x স্কয়াৰ প্লাস 1 হলেতেন তেতিয়া তাৰ ডেৰিভেটিভ কি হলেতেন তেতিয়া তাৰ ডেৰিভেটিভ কি হলেতেন d of x square dx plus d1 dx তুমি তো জানা কনস্ট্যান্ট ফাংশন বিলাকৰ কি হয় ৰেট অফ চেঞ্জ অফ এনি কোয়ান্টিটি কি হয় 0 হয় বা ডিফারেন্সিয়েশন অফ কনস্ট্যান্ট ইজ 0 সদায় দেখিলা এটো কনস্ট্যান্ট 0 সো কি পাবা 2x হয় মানে 2x ৰ এন্টাই ডেৰিভেটিভ x স্কয়াৰ প্লাস 1 হ'ব পাৰে x স্কয়াৰ প্লাস 2 হ'ব পাৰে নাই यस পাৰে কাৰণ এই কনস্ট্যান্টৰ তোমাৰ কি হয় differentiation to 0 হৈ যায় ultimately কি left হৈ যাব what is left out is d of x square which is twice x হয় মানে twice x ৰ এন্টাই ডেৰিভেটিভ যদি তুমি অকল x square বুলি কৈ দিয়া তেন্তে এইবিলাকৰ লগত কি হ'ব এইবিলাকৰ লগত নহবগে কথাটো হয় কি ঠিক তোমাৰ যেটো অৰিজিনাল ফাংচন আছিল হেতু যেনিবা x square plus 2 এ আছিল হয় তোমাৰটো এই ফাংচনটো দিয়া নাই কিন্তু কোনটো ফাংচনৰ তুমি ডেৰিভেটিভ লৈছা সো এন্টাই ডেৰিভেটিভ উলিয়াবলৈ হলে আমাৰ বহুতখিনি পসিবিলিটি আহি যাব প্ৰথমটো x স্কয়াৰ আহিব পাৰে x স্কয়াৰ প্লাস 1 আহিব পাৰে x স্কয়াৰ প্লাস 2 আহিব পাৰে এনেকে তোমাৰ
যিকোনো বস্তু আহি যাব পাৰে মেইন আমাৰ ৰিজনটো কি হৈ আছে আমাৰ পসিবিলিটি এইবিলাক কনস্ট্যান্ট কিয় আহিছে কাৰণ কনস্ট্যান্ট বিলাকৰ ডিফাৰেন্সিয়েশন কি হয় 0 হয় কি ঠিক কনস্ট্যান্ট এটা সোমাই আছিল যেনিবা কিন্তু তাক ডিফাৰেন্সিয়েট কৰি দিয়াৰ লগে লগে তোমাৰ সেই কনস্ট্যান্টটো 0 হৈ গ'ল আলটিমেটলি ৰিজাল্টটো আমি টুৱাইস x পাই গ'লো হয় সো আমি এন্টাই ডেৰিভেটিভ যে উলিয়াও যেতিয়া ফাংচনটো নজনাকে আমি এন্টাই ডেৰিভেটিভ উলিয়াও তেতিয়া ফাংচনটো প্ৰিসাইজলি কোৱাটো বহুত দিগদাৰ হৈ যায় কিয় কাৰণ আমাৰ কিছুমান কনস্ট্যান্ট বস্তুবিলাকো আহি যাব পাৰে হয় কাৰণ আমি ক্লিয়াৰলি নাজানো কোনটো ফাংচনৰ পৰা তুমি ডিফাৰেন্সিয়েশন কৰিছা হয় এতিয়া এই বস্তুটো তুমি কেনেকৈ সৰ্ট আউট কৰিবা এই বস্তুটো আমি কিবা এটা ঠিক কৰিব লাগিল নহয় জানো টুৱাইস x ৰ এন্টাই ডেৰিভেটিভ অকল x স্কয়াৰ নহয় হেতুটো গম পালা যদি তোমাক বলে ফাংচনত দিয়া আছে d of x square equal to dx গতিকে টুৱাইস x ৰ ডেৰিভেটিভ এন্টাই ডেৰিভেটিভ x স্কয়াৰ হেতু লিখাত কোনো প্ৰবলেম নাই কিন্তু যদি তোমাক একো প্ৰিসাইজলি দিয়া না থাকে অকল তোমাক এটা ডেৰিভেটিভ দিয়া আছে আৰু কৈছে এই যে টুৱাইস x টো হয় এই টুৱাইস x টো কোনবা এটা ফাংচনৰ ডেৰিভেটিভ তুমি সেই ফাংচনটো উলিয়াই দেখুবা তেতিয়া আমাৰ বহুত বিলাক পসিবিলিটি আহি যায় যেনেকুৱা x square plus any constant হয় আমি এই বস্তুটো কিয় লিখিব লগা হল কাৰণ তুমি যদি পতককে টুৱাইস x ৰ এন্টাই ডেৰিভেটিভ x স্কয়াৰ বুলি কৈ দিয়া তেনেহলে তোমাক কোনবাই ট্ৰিক কৰিব পাৰিব যে কি নহয় নহয় ফাংচনটো x স্কয়াৰ plus 1 আছিল তোমাৰ আনসাৰটো ভুল হৈ গল তুমি যদি হেতুৰ হিচাপত তুমি কি কৈ দিয়া x স্কয়াৰ plus 2 হয় এন্টাই ডেৰিভেটিভ তেতিয়া তোমাক কোনোবাই কি ক'ব পাৰে যে নহয় নহয় ফাংচনটো x স্কয়াৰ plus 7 আছিল হয় হে গোটেই বিলাক বস্তু আমি যদি কভাৰ কৰিব লাগে তেনেহলে আমি এটা আৰবিট্ৰাৰি কনস্ট্যান্ট দিব লাগিব চাবা আমাৰ যিমান বিলাক পসিবিলিটি হয় গোটেইখিনি বস্তু আমাৰ ইয়াতে কভাৰ আপ হৈ গল কিয় চাবা তোমাৰ যদি অৰিজিনাল ফাংচনটো x স্কয়াৰ plus 2 আছিল হেতু ইয়াত কভাৰ হৈছে না ইয়েস c = 2 মানে হয় হয় আমাৰ c এটা কি হয় এটা ৰিয়েল নাম্বাৰ হয় আমি এজিউম কৰা মতে তোমাক যদি কোনোবাই কয় যে ফাংচনটো তো x স্কয়াৰ আছিল ঠিক আছে c = 0 লইবা হয় মানে তোমাৰ যিমানখিনি পসিবিলিটি হ'ব পাৰে এন্টাই ডেৰিভেটিভৰ কাৰণে এই টুৱাইস x ফাংচনটোৰ কাৰণে তোমাৰ গোটেই বিলাক বস্তু ইয়াতে সোমাই গৈছে হয় যত c এটা কি হয় আৰবিট্ৰাৰি কনস্ট্যান্ট আমি এই বস্তুটো কিয় ইন্ট্ৰোডিউস কৰিব লগা আছে এন্টাই ডেৰিভেটিভত আমি সেফ সাইডত থাকিবৰ কাৰণে কাৰণ যেতিয়া আমি প্ৰিসাইজ বস্তু দি দিও জৰুৰী নহয় যে কি তোমাৰ সেই বস্তুটোৰ এন্টাই ডেৰিভেটিভ হৈ যাব মই তোমাক ট্ৰিকো কৰিব পাৰো যে তুমি যদি x স্কয়াৰ plus 7 বুলি কৈছা এন্টাই ডেৰিভেটিভ তেনেহলে মই তোমাক এনেকৈ ক'ব পাৰো তুমি কেনেকৈ জানিলা x স্কয়াৰ plus 7 যে হয় ফাংচনটো তোমাৰ এনেকৈ হ'ব পাৰে নহয় জানো f of x = x স্কয়াৰ plus 0.296 হয় এটোতো হ'ব পাৰে তুমি কেনেকৈ জানিলা এইটোৱে যে হ'ব হয় সেই কাৰণে এই গোটেই বিলাক বস্তু এই গোটেই পসিবিলিটিখিনি আমি কভাৰ আপ কৰিবৰ কাৰণে এটা আৰবিট্ৰাৰি কনস্ট্যান্ট দিব লগা হয় ঠিক আছে এতিয়া চাবা আমিতো কিবা প্ৰকাৰেটো বিচাৰি পাই গলো নহয় জানো এন্টাই ডেৰিভেটিভ কি হয় টুৱাইস x ৰ এন্টাই ডেৰিভেটিভ বিলাক আমি কেনেকুৱা পাইছো x স্কয়াৰ plus some arbitrary constant c সো এই যে প্ৰসেস তুমি ফলো কৰিলা হেতুৱে তোমাৰ ইন্টিগ্ৰেশন আমি সেই প্ৰসেসটোলৈ যাম অলপ পাছত কি প্ৰসেসেদি আমি কৰিব পাৰো কিন্তু এইখিনি বস্তু আমাৰ অলপমান চিনাকি কাৰণে আমি ডাইৰেক্ট লিখিছো কিন্তু অলপ পাছত আমি প্ৰসেসলৈকে যাম ঠিক আছে যিকোনো ফাংচনৰ পৰা আমি কেনেকৈ এন্টাই ডেৰিভেটিভ উলিয়াব পাৰো সো ইটো হৈ গ'ল এন্টাই ডেৰিভেটিভ আৰু আমি কিবা এটা কাম কৰি পেলাই এন্টাই ডেৰিভেটিভটো পালো এতিয়া কথা হ'ল এই এন্টাই ডেৰিভেটিভ বিলাক কেনেকুৱা হৈ আছে তাৰ ক্যাৰেক্টাৰিষ্টিকৰ ওপৰত এই বস্তুটোৰ এটা নাম দিব লাগিব কেনেকৈ চাবা মই যদি c টো চেঞ্জ কৰি গৈ থাকো দেখিলা টুৱাইস x ফাংচনটো ঠিকই আছে এই ফাংচনটো মোৰ চেঞ্জ হোৱা নাই কিন্তু মই যেটো এন্টাই ডেৰিভেটিভ পালো এই পাৰ্টিকুলাৰ ফাংচনটোৰ কাৰণে সেই c পইণ্টটো কি হৈ আছে বহুত বিলাক ইনফাইনাইটলি মেনি ভ্যালু ইট ক্যান টেক হয় সো c ভ্যালুটো যদি তুমি বদলাই গৈ থাকা তেনেহলে গোটেই এন্টাই ডেৰিভেটিভ বিলাক কি হ'ব বদলি গৈ থাকিব মানে এই যেটো টুৱাইস x ফাংচনৰ তুমি যেটো এন্টাই ডেৰিভেটিভ পাইছা নহয় সেই এন্টাই ডেৰিভেটিভটো ডেফিনিট নহয় কোনে প্ৰবলেম কৰি আছে এই ফাংচনটোৱে এই কনস্ট্যান্টটোৱে কৰি আছে আৰু মোৰ উপায়ও নাই সেই কনস্ট্যান্ট নিদিয়াৰ কাৰণে কাৰণ দেখিছা ন কি প্ৰবলেম এৰাইজ হৈ যাব পাৰে হয় c পইণ্টৰ জায়গাত তুমি যিকোনো ৰিয়েল নাম্বাৰ পুট কৰিব পাৰা তুমি বেলেগ ৰিয়েল নাম্বাৰ দি থাকা তোমাৰ এন্টাই ডেৰিভেটিভ বেলেগ হৈ গৈ থাকিব মানে তুমি এনেকুৱা কিছুমান
পাৰ্টিকুলাৰ ফাংচন হ'লেও তাৰ এণ্টাই ডেৰিভেটিভ কি নোপোৱা ডেফিনিট এণ্টাই ডেৰিভেটিভ এটা নোপোৱা সেইকাৰণে ইয়াৰ নাম কি হয় ইনডেফিনিট ইণ্টিগ্ৰেল হ'ব যিটো প্ৰচেছ আমি ফলো কৰিছিলোঁ এনেকুৱা টাইপৰ এণ্টাই ডেৰিভেটিভবিলাকৰ কাৰণে তাক কয় ইনডেফিনিট ইণ্টিগ্ৰেল কিয় কাৰণ ইণ্টিগ্ৰেশ্যনৰ যিটো ভেলু মানে সেই যিটো এণ্টাই ডেৰিভেটিভ হয় সেইটো ডেফিনিট নহয় ঠিক আছে কাৰণ চিটো তুমি কি কৰিব পাৰা ভেৰি কৰি থাকিব পাৰা সেইখিনি আমাৰ আছিল বেছিক বস্তু আমি ইনডেফিনিট ইণ্টিগ্ৰেলে পঢ়িম তোমালোকৰ এই চেপ্টাৰ নাম্বাৰ 7ত সো ইনডেফিনিট কিয় হয় মই তোমালোকক ক'লো আমি ফৰ্মেলি আমি কি কৰিম ইয়াৰ ওপৰত ডিসকাস কৰা আৰম্ভ কৰিম নেক্সট লেকচাৰৰ পৰা হ'ব ঠিক আছে থ্যাংক ইউ